guys, welcome back to my channel. Iti ami goi asu college ole. Sai thako garu. College khona di dekhai dimu konman. Jiman paru aru. So let's go. Culture secretary for a subscriber. All of them are the case of the and I comments on the book. Hello, class hoy gol. College apa ulai hisu. Tuta class hisse aru. Basic class hone karna hunkal ulai hilo. Itay yar pasat ami sa
ভোকটো লাগি আছে বাৰু কিবা কিবি খাব যাম চাগে তাৰপিছত আৰু একেবাৰে ঘৰলৈ ৰিটাৰ্ণ আৰু তবলক চাই থাকিব আমি অলপমান এনে পুচকা খালো তিনজনী আমি খাই তাৰপিছত আৰু লাহেকৈ ঘৰ যামগৈ আৰু তো ব্লগ চাই থাকিব খালো কিন্তু আমাৰ তথাপি পেট নপৰিল খোৱা মানুহ আৰু এতিয়া আমি আকৌ ইয়াতে কিবা খাব আহিছোঁ চাওঁ কি খাওঁ আৰু এইবিলাক আছে খানা আমি কি খাওঁ ভাবি আছোঁ ঢেৰ আছে ঢেৰ মেনুখনে দেখাইছোঁ আৰু আপোনালোকে আহিলে খাব পাৰিব আমি ঘৰলৈকে গৈ আছোঁ ভাল লাগিলে ছাবস্ক্রাইব কৰি দিব চেনেলটো লাইক কৰি দিব আৰু কব কিবা নিউ ভিডিঅ' বনাব লাগিলে কি কি লাগে অকণমান ছাজেশ্যন কৰিব কমেণ্ট বক্সত শ্বেয়াৰো কৰি দিব তো ঠিক আছে আজিৰ কাৰণে ইমানে বাই